नमस्कार, स्वागत जनाइछो। आपुनी साय आछे सिटी 18 स्टुडियोत। मैं जयंत माधव गोस्वामी। 2011 सन प्रादेशिकीकरण काम हाथत लैछो। मैं पदत्याग कर पिछते प्रादेशिकीकरण बंध। 197 खन हाईस्कुल प्रादेशिकीकरण कथा आज घोषणा कर संबाद मेलत मंत्री हिमंत विश्व शर्मा। लगते 9 उच्चतर माध्यमिक विद्यालय प्रादेशिकीकरण कर 149 सिनियर सेकेंडेरी प्रादेशिकीकरण कर 27 महाविद्यालय प्रादेशिकीकरण कर 3049 शिक्षक पद प्रादेशिकीकरण कर उच्च शिक्षार 931 शिक्षक पद प्रादेशिकीकरण मुठ 3980 शिक्षक पद हम प्रादेशिकीकरण। प्रज्ञान भारती आँचनी घोषणा कर संबाद मेलत मंत्री हिमंत विश्व शर्मा। उच्चतर माध्यमिक प्रथम विभाग 22,000 छात्री उत्तीर्ण और प्रतिगढ़ी प्रथम स्थान प्राप्त छात्री 1 स्कूटी दियार कथा घोषणा कर शिक्षामंत्रीगढ़। 50,000-55,000 टकार स्कूटी प्रदान हम छात्रीसक। www.sebaonline.org आवेदन पार इलेक्ट्रिक और आधुनिक स्कूटर आवेदन पार छीसक। पंजीयन माचुल निजे दी लगे। 3 बसर बिक्री नारूटी। 27 अगस्त शंकरदेव कलक्षेत्र शिक्षक निजुक्ति प्रदान और बर्तमान अब्याहत आज मंत्रीगढ़ संबद मेल आम पुनपटियक लो गई मंत्री हिमंत विश्व शर्मार संबद मेल कार्फडाल अक स्लो डाउन जार कारण डाबलिंग रेट इतना 17 दिन नेशनल डाबलिंग रेट तो मैं अपना चाय दूम कि मैं जाना नेशनल डाबलिंग रेट इज अल्सो 15 डेजे हो टेस्टर क्षेत्र 17,75,403 टेस्ट आम खुजी और आगर दौरे कोई थकार दौरे इतना तमिलनाडु को पार मिलियन टेस्ट पीस पेलाल पजिशन आम जदि एट लेवल धरू मैं जार जनसंख्या आम लेवलिंग आसे त्रिपुरा और जदि अरुणाचल बद दूँ आमको इतना पार मिलियन टेस्ट ऊपर आसे अकल दिल्ली और अन्ध्र प्रदेश इतना आम नम्बर 3 आसो कि मैं मैं भाँ एसप्ताह भर अन्ध्र प्रदेशको अतिक्रम करम कारण अन्ध्र प्रदेश पार मिलियन टेस्ट आसे 55,000 आमार पार मिलियन टेस्ट हल 51,772 और आम जीतु डेली 50,000 टेस्ट करो गति के उल बी इन द टप अफ द सार्च बै 30 अगस्त 30 अगस्त भर आसाम टेस्टिंग क्षेत्र इंडियार चार्टर आम टपत कारण बाकी स्टेटे टेस्टिंग कमाई से आम स्टेट टेस्टिंग कमवा ना। मृतक क्षेत्र आटाइक बेसि मृत्यु कामरूप मेट्रो 51 डिब्रुगढ़ सेकेंड मृत्यु 27 तिनिचुकिया थार्ड मृत्यु 18 और कासारत 14 और एक प्रकार करोनार हटबेड बुली प्रेक्षापटत कौं तिनिचुकिया डिब्रुगढ़ शिलचर और गुवाहाटी गुवाहाटी बुली कौते कामरूप रूरल इज इनक्लूड अनडिवाइडेड कामरूप डिस्ट्रिक्ट डिब्रुगढ़ तिनिचुकिया और कासार ये 4 जिलाते इतियालैके ये गोटे विषय तो चिंता और उद्वेगर कारण हो गुवाहाटी एटा ठीक जे आमी एटा एटा लेवलत मेन्टेन हो बाकी खेनित बाकी आसे ट्रीटमेंटर क्षेत्र ये मुहूर्त लेके जिखिनि आमी ट्रीटमेंट करि आसिलु तार भितरत प्लाज्मा थेरापी हेज अब्लेट गेन मोमेंटम आरो एतिया लेके आमी 368 जन व्यक्ति थ्रो प्लाज्मा आमी ट्रीटमेंट करिछो 368 और ये डोनार सकले दिया अहाकाली इंडियन आर्मी भारतीय सेना बाहिनीये तेजपुर चिकित्सा महाविद्यालय प्लाज्मा दिब आरो हेतु एटा खूब पॉजिटिव सिग्नल आरो आर्मीये इवेन बॉर्डर थकाओ बहुत व्यक्ति तेलुके उभटाय आनिसे जस्ट टू पार्टिसिपेट इन द प्लाज्मा कैम्पेन। मैं आम सांबादिक अनुरोध करम आम सकोरे हाउसबिल बहुत ला छी कोविड गति के आगे प्लाज्मा दान आनंदित हम कारण आम प्रत्येक टेलीविशन प्रत्येक पेपारते बहुत व्यक्ति आक्रांत गति के मैं भाँजे सांबादिको एदिन फांगशन करें आर्मी को हेल्थ प्रफेशनेले पुलिस एदिन सांबादिको
খুব ভাল হ'ব কাৰণ আপোনালোকক যেতিয়া সমাজে ৰোল মডেল বুলি ভাবে অসমৰ সাংবাদিক সকলো এদিন প্ৰেছ ক্লাবৰ অধীনতে হওক জানেকে নহয় আপোনালোকে এদিন আগবাঢ়ি আহিলে আমি আনন্দিত হ'ম কিবা যদি কোভিডৰ ওপৰত প্ৰশ্ন আছে কৰিব পাৰে ভেকচিনৰ ক্ষেত্ৰত ছেকেণ্ড ফেজ ক্লিনিকেল ট্ৰায়েলত গুৱাহাটী মেডিকেল কলেজ হেজ বিন এনলিষ্টেড নাম্বাৰ ওৱান নাম্বাৰ টু চিৰ' ছাৰ্ভে যিটো গুৱাহাটীত পজিটিভ কিমান হ'ল সেইটো চাবৰ কাৰণে যে আমি কিমানটো পৰ্যায়ত গৈ পালোঁ হাৰ্ড ইমিউনিটি আহিছে নেকি আই চি এম আৰ হেজ ৰিচেণ্টলি ষ্টাৰ্টেড এ ষ্টাডি ৰিপৰ্টটো কেতিয়া পৰা আমাক জনোৱা নাই কিন্তু পৰহিৰ পৰা গুৱাহাটীত চিৰ' ছাৰ্ভে হেজ ষ্টাৰ্টেড পৰহিৰ পৰা তৃতীয়তে হোম কোৱাৰেণ্টাইন বহুত ব্যক্তিয়ে লৈছে আমি আপত্তি কৰা নাই কিন্তু ফেচিলিটি নাথাকাকৈ লোৱাৰ কাৰণে গোটেই ফেমিলিটোৱে এফেক্টেড হৈ মেডিকেল কলেজত আহি যাবলগীয়া হৈছে সেইটো কাৰণে মই অনুৰোধ কৰিম যে যাৰ ফেচিলিটি নাই ঘৰত সুকীয়া লেট্ৰিন বাথৰুম নাই তেওঁলোকে যাতে হোম কোৱাৰেণ্টাইন নলয় কাৰণ দিছ উইল ক্ৰিয়েট লটছ অফ কমপ্লিকেশ্যন এতিয়া অহা কালি আমি এটা ষ্টাডি কৰিব দিছোঁ যে জাগাবিলাক বদলিছে নে বদলা নাই প্ৰথম অৱস্থাত আমাৰ পাণ্ডুত বেছি আছিলে আম্বাৰী ফটাশিল ধীৰেণপাৰাত বেছি আছিলে সেই জাগাবোৰ এতিয়া কমিলে কিন্তু দিছপুৰৰ কেপিটেল ডিস্পেঞ্চাৰীত আমি আটাইতকৈ বেছি কেছ পাওঁ তাৰমানে ৰাজধানীৰ আশে পাশে থকা এৰিয়াটোত আমি আটাইতকৈ বেছি কেছ পাওঁ সেই আগতে জেল তেলত পাইছিলোঁ এতিয়া সেইবিলাক নোহোৱা হৈ গ'ল সেইকাৰণে অহা তিনি চাৰিদিনৰ পিছত মই আপোনালোকক এটা দিব পাৰিম যে গুৱাহাটীত কোন জেগাৰ পৰা কেছ ক'লৈকে মাইগ্ৰেট কৰিছে পুৰণা হটবেডখিনিত এতিয়া তেনেকৈ কেছ নাই টু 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 পইণ্ট ফাইভ পাৰ্চেণ্ট নতুন জেগাবিলাকত এতিয়া কেছবিলাক আহিছে আৰু এটা মই আগতে কৈছোঁ যে বহুতে কৰোনা টেষ্ট কৰিবৰ কাৰণে আমাৰ এণ্টিজেন এইটো এণ্টিবডি টেষ্ট কৰাই লয় সেইটো কিন্তু প্ৰমাণ নহয় আৰু সেইটো টেষ্ট আমি কৰিব নালাগে এণ্টিবডি টেষ্টটো এণ্টিবডি টেষ্ট খালি তেতিয়া কৰিব লাগে যে মোৰ প্লাজমা দিব ইচ্ছা আছে মোৰ ব্লাড টাই মানে টাইটাৰ কাউণ্ট কিমান আছে এইটো চাবৰ কাৰণেহে এণ্টিবডি টেষ্ট হয় ডেৰশ কোটি টকা ৰাফলি হ'ব 150 crore হ'ব আৰু জি টি জেড বুলি এটা তাৰ ফুল নামটো মই ক'ব নোৱাৰিম জি টি জেড বুলি এটা অনুষ্ঠান আছে তেওঁলোকে অলপতে 8 crore টকা টেষ্টিঙৰ কাৰণে আমাক আগবঢ়াইছে জি টি জেড মই নামটো মোৰ মোৰ হোৱাটছআপ গ্ৰুপত দি দিম তেওঁলোকে আজি পৰহি দিনাখন অসম গভৰ্ণমেণ্টলৈকে 8 crore টকাৰ এটা বৰঙণি আগবঢ়াইছে এইটো এক্সটাৰ্নেলি ফাণ্ডিং হ'বই মানে কোনোবা চৰকাৰৰ হ'ব বহিৰ্দেশৰ কোনোবা চৰকাৰ হ'ব মই অলপ পিছতে মই কৈ দিম টেণ্টেটিভ এক্সপেণ্ডিচাৰটো আপোনালোকে হিচাপ কৰি ল'ব পাৰে 500 টকাকৈ পাৰ ডে 5000 ইনটু 75000 এইটোতো টেণ্টেটিভ এক্সপেণ্ডিচাৰটো আপোনালোকৰ সন্মুখতে আছে 17.5 lakh টেষ্ট ইনটু 400 পূৰণ কৰি ল'লে টেণ্টেটিভ টেষ্টটো পাই যাব মানে ইয়াত বহুত বেছি কমপ্লিকেশ্যন নাই যিমান টেষ্ট কৰিছোঁ ইনটু 400 কৰি দিয়ক ৰেপিড কাৰ্ডত যদি আৰ টি পি চি আৰ টেষ্ট হৈছে বা আউটচৰ্চখিনিত ইনটু 1500 বা 2000 যি হয় সেইটো মাৰি দিলে আৰু যদি ঘৰৰ ভিতৰতে কৰিছোঁ ইনটু 400 মাৰি দিলে পেচেণ্ট যিমান আছে 10 দিন থাকে 500 কৰি হ'লে 5000 ইনটু ইমান তেনেকুৱাই পি পি কিট আমি 3 lakh কিনিছোঁ 1100 টকা এভাৰেজ ৰেট ইণ্ডিয়াৰ ভিতৰত আটাইতকৈ কম 1100 ইনটু 3 lakh মাৰি দিয়ক 1100 এতিয়াতো আমি কিনাই নাই গতিকে এতিয়া আমাক ভাৰত চৰকাৰে 1.5 lakh দিলে বিনামূলীয়া কৰি তেতিয়া আমি 3 lakh কৰিছিলোঁ ইনটু 1100 মাৰি দিয়ক সেইটো সময়ত লকডাউনৰ সময়ত আমি প্ৰায় 600টা আই চি ইউ বনাইছোঁ নতুনকৈ 600 ইনটু 3 lakh মাৰি দিয়ক গোটাগুটি হিচাপ আৰু ইয়াত কোনো বেলেগ হিচাপ একো নাই 600 আই চি ইউ বনোৱাৰ প্লেন আমি কৰি গৈ আছোঁ আৰু অহা সপ্তাহত শিলচৰত 60টা হ'ব যোৱা 3 দিন আগত ডিব্ৰুগড়ত 60টা আৰম্ভ হ'ল
সো যিমান আইসিইউ আমি এক্সপ্যান্ড কৰি আছো ইনটু 3 লাখ মারি দিও তেনেকুৱা টাইপৰ ইয়াত হিসাবখিনি সব গোটা গোটা পার্মানেন্ট থাকি গল এজ এ প্রপার্টি থাকি গল যি আইসিইউ আমি বনাইছো এটো কোভিডৰ নহয় এটো সদায় কাৰণে থাকি গল আইসিইউ আমাৰ এতিয়া এট প্ৰেজেন্ট কোভিড আৰম্ভ হোৱাৰ আগতে অসমত আইসিইউ আছিল 250 260 গভৰ্ণমেন্টত এতিয়া 600ৰ ওচৰ ওচৰি আমি গুচি গলো মানে হয় গুচি গলো নহলে প্ল্যানিং আছে চলি আছে গতিকে ইয়াতে কোনো হিসাব টিসাব নাই আৰু এইবিলাক যি ৰিপুন বৰাই কৈ থাকে যে বাল্টিং 2000 এইবিলাক সব মিছা কথা এইবিলাকত কোনো সত্যতা নাই 500 টকা এটা ওয়েলকাম কিট দিয়া যায় 500 ৰ ভিতৰত সাবোনৰ পৰা টুথপেষ্টৰ পৰা টুথ ব্ৰাছৰ পৰা বাল্টিংৰ পৰা মগৰ পৰা সব সোমোৱা থাকে উইদিন 500 সিচুৱেশ্যন লৈ কথা দুই ধৰণৰ অসমত মানুহ আছে স্কুল কলেজ খুলিব দিলে কয় কোভিড আছে আকৌ একেবোৰ মানে কয় দোকান পোহাৰ খুলিব লাগে এতিয়া মই মই বুজি নাপাওঁ মই আই হেভ নটিচ টু পিপল প্ৰথম টুইট দিলে যে কি কৰোণা কৰোণা কৰি থাকে স্কুল কলেজ খুলিব আৰু দোকান খুলিব দিব লাগে দিলো আকৌ এইকেইদিন কৈ আছে ইমান ডাঙৰ কৰোণা ল'ৰা ছোৱালী কেনেকে স্কুলত যাব দিম চেম পাৰ্চন মই চাই আছো গতিকে এইটো ভেৰি টাফ গেম মানুহৰ মানসিকতাৰ লগত খোজ কৰা এইটো খুব টাফ গেম আৰু যেই আৰু নীট পৰীক্ষা বা পৰীক্ষাৰ সময়ত সব গাৰ্জেনে টুইট কৰি আছে যে পাতিব নালাগে পৰীক্ষা আমাৰ ল'ৰা ছোৱালী বিপদ হ'ব আকৌ দোকান খোলাৰ সময়ত চবেই কয় যে কিয় কাৰণে আমি এইবিলাক লকডাউন দিব লাগে আমাৰ একো হোৱা নাই এইবিলাক এনেকুৱা কথা আৰু যিজন ব্যক্তিয়ে নিজৰ পেপাৰ দিলে কোভিড মানে একো নহয় সেইজন ব্যক্তিয়ে পৰহিৰ পৰা প্লাজমা খুজি মোৰ মাথা পাগল কৰি দিছে অসমত এজন সংবাদ জগতৰ উজ্জ্বল নক্ষত্ৰ এখন বাতৰি কাকতৰ সম্পাদক তেওঁ সত্যকান্ত ফুকনৰ নামত আৰ্টিকল লিখোৱালে যে একো নাই কোভিড ৰাইট তিনিদিনৰ পৰা মোক কৈছে প্লাজমা দিয়া নহলে মানুহজন নাবাচে আপোনালোকে নামে বুজি পাইছে কাৰ কথা কৈছো আজিৰ পৰা সত্যকান্ত ফুকনৰ সৈতে আৰ্টিকল লিখোৱালে কোভিড নাই তিনিদিনৰ পৰা কৈছে প্লাজমা পলিচি হ'ব লাগে প্লাজমা লাগে আমাক মোৰ এজন মানুহ এ বি গ্ৰুপৰ প্লাজমা পোৱা নাই এতিয়া মই কৈছো দাদা আপুনি এইটো কৈছিল কৰোণা নাই বুলি এতিয়া আকৌ প্লাজমা কিয় লাগে তো অসমত ডিফাৰেণ্ট চাইকলজিয়ে ডিফাৰেণ্ট সময়ত কাম কৰি থাকে আৰু বহুত কষ্ট হয় কেতিয়াবা নদীৰ পানী সোঁফালে বয় আপুনি নাওখন সোঁফালে চলাই দিব লাগে কেতিয়াবা বাওঁফালে বয় আকৌ বাওঁফালে চলাই দিব লাগে মানে বহুত যিটো গতিত এই ছমাহ কটাইছো এইটো মানে অকল পৰমাত্মাইহে জানে কেনেকে কটাইছো ইমানটো মই আচৰিত হৰি আপুনিয়ে লিখিলে কোনো নাই বুলি কৰবা কৰোণা আকৌ এতিয়া আপোনাক প্লাজমা লাগে এতিয়া কবতো নাই আৰু পেচেণ্ট যোগাৰ টোগাৰ কৰি দিয়া হ'ল বেলেগ কথা কিন্তু এনেকে চলি আছে পৃথিৱীখন বহুত কষ্ট আপোনালোকে মানে নুবুজালে কিতাপখন লিখিলেহে আপোনালোকে এই ছমাহৰ কথাটো বুজি পাব একদম মই টুইটত চাই থাকো হেৰি এয়াই কৈছে দোকান নুখুলে আমাৰ জীৱন ধ্বংস কৰিলে কোনো কৰোণাই নাই কৰোণা নাই ভাল কথা এতিয়া ধৰক বাচ্চা স্কুলত যোৱা সময়ত কয় বাচ্চা মৰিলে কোনে দায়িত্ব ল'ব এতিয়া তেওঁ কনফিউজ হৈ যোৱা যায় যে কোনটো সঁচা গতিকে ভেৰি ভেৰি ডিফিকাল্ট টাইম বাট এইটোৱে এইটো মানে এইটোৱে বুজিব লাগিব যে পেণ্ডেমিক আগত কোনেও দেখা নাছিল গতিকে বিভিন্ন মানসিকতাই ক্ৰিয়া কৰে এইটো কোনো নিগেটিভ নহয় ইট ইজ এনেকুৱা বস্তু আমাৰ জীৱন কালতো আমি কেতিয়াও দেখা নাছিলোঁ নেদেখা বস্তুক লৈ তেনেকুৱা হয়ে সেইটো কাৰণে কোনো মাইণ্ড কৰা কথা নহয় বাট দিছ ইজ দ্য লাইফ হঠাৎ কৰি পেপাৰত পাই যাব 1800 বাল্টি কিনিলে আকৌ ফোন কৰা আৰম্ভ কৰক এই 1800 কিনিছে নেকি ছাৰ আমিতো কিনা নাই ক'ৰ পৰা পালে আফটাৰ অল এজন ৰাজ্যসভাৰ এম পিয়ে ক'লেতো আমি ডিউ ডিলিজেন্স কৰিবই লাগিব আকৌ কয় ছাৰ টেষ্টে কৰিম নে বাল্টিঙৰ হিচাপ দিম আকৌ সেইটো এটা লাগি যায় মগৰে হিচাপ দিম আকৌ ডি চি বিলাকে দুখ কৰি হোৱাটছআপ দিয়ে ছাৰ ৱেডাৰ উইল টেষ্ট আৰু উইল গিভ বাল্টিং আৰু মগৰ হিচাপ গতিকে মাজত আহি গ'ল মাজত পগলা হৈ গ'ল মানুহ চেনিটাইজাৰ চেনিটাইজাৰ পিছতো মই উলিয়ালো যে এইবিলাকতো চেনিটাইজাৰ এতিয়া এইটোৱে যে চেনিটাইজাৰ এইটোতো এন এইচ এমে কিনা নহয় এইটো এছ এম ই ডিপাৰ্টমেণ্টেহে কিনা প্ৰথমতে ময়ো গালি দিলোঁ হেট আপোনালোকে এনেকৈ য'তে যায় তাতে মই চেনিটাইজাৰ দেখোঁ এয়াৰপৰ্টত দেখোঁ ৰেলৱে ষ্টেচনতো দেখোঁ ইয়াতো দেখোঁ এইবোৰ আপোনালোকে নিকিনিলে কোনে কিনিব তেতিয়া ক'লে ছাৰ হস্পিটেলখিনিয়ে আমি দিছোঁ বাকীবিলাকতো আমি দিয়া নাই চ' একমাহ গ'ল চেনিটাইজাৰৰ মিষ্টেৰী উদ্ভাৱন কৰোঁতে মোৰ কেইদিনমান গ'ল বাল্টিং মগ এই বহুত সমস্যা বুজা ঠিক আছে হ'ব দিয়ক ধন্যবাদ
या शिक्षामंत्री डॉक्टर हिमंत विश्व शर्मार संबादमेल शिक्षा सम्पर्क কেবাটাও ঘোষণা আৰু তাৰ সমান্তৰালকৈ ৰাজ্যৰ খেহুতিয়া কোভিড পৰিস্থিতিৰ সন্দৰ্ভত কেবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰে স্বাস্থ্য তথা শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চিটি 18ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম কিন্তু তাৰ পূৰ্বে সময় হ'ল এটি চমু বাণিজ্যিক বিৰতি আপুনি চাইছে চিটি 18 প্ৰায় 50 শতাংশ নিৰ্বাপিত হৈছে বাগজানৰ তেল খাদৰ জুই তৃতীয় বৰৰ বাবে প্ৰচেষ্টাত সোমবাৰে সফলভাৱে স্থাপন কৰা হল বিওপি অৰ্থাৎ ব্লো আউট প্ৰিভেন্টাৰ পূৰ্বে বিওপি স্থাপনৰ বাবে দুবাৰকৈ ব্যৰ্থ হৈছিল বিশেষজ্ঞৰ দল কিন্তু সোমবাৰে বিওপি স্থাপনৰ পিছতে তেলখাদৰ জুই আজি সম্পূৰ্ণৰূপে নিৰ্বাপনৰ সম্ভাৱনা আহি পৰিছিল জুই নিৰ্বাপনৰ বাবে অহৰহ কাম কৰি আহিছে ছগৰাকী বিশেষজ্ঞই কিন্তু এই মুহূৰ্তৰ শেহতীয়া খবৰ যদি আমি আপোনাক জনাওঁ কিলিং প্ৰক্ৰিয়াত কিছু বিসংগতিৰ সৃষ্টি হৈছে আৰু যাৰ বাবে সম্পূৰ্ণৰূপে জুই এতিয়াও নিৰ্বাপন কৰিব পৰা হোৱা নাই सोमवार तृतीय प्रचेषा विपि सफल स्थापन हल जद किलिंग प्रक्रिया किस विसंगतर सृष्टि और जार बे जी सम्भावना कथा प्रकाश कर जु निर्वापन हम कि एश शतांश सम्पूर्णरूपे जु निर्वापन हा ना कानाडा और सिंगापुर छगक विशेषज्ञ अहरह चेस्ा चलते जु सम्पूर्णरूपे निर्वापन बागजान तल खादर और यह मुहूर्त तीनचुकियार बागजानर पुलपटिया सम्प्रचारत आम संयुक्त आम सांबा उपासना गोस्वी उपासना अपना का शेहतिया खबर आम लाभ करसंगतर सृष्टि चौबीस छत्तीस घंटार भर जु सम्पूर्णरूपे निर्वापन हम आशा प्रकाश कर सम्पूर्णरूपे किलिंग प्रक्रिया सम्पन्न हम आशा प्रकाश कर मुहूर्त की आपडेट आए आपनार हाथ जयंत यह मुहूर्त एट कथा कब लगे जीत सोमवार दिना विओपि स्थापन कर तार पता आशार बतर आई क्यों अंतिम जी प्रक्रिया विओपि स्थापन द्वारा जु निर्वापन जामे सकुए गम पाई और विओपि स्थापन पीछे आप देखिए इतना के दृश्य मोर केमेरा पार्सन दिनेशे अक देखा चेस्ा कर बागजानत के भयह परि के भयह शब्द इतना बर्तमान विराज कर और यह मुहूर्त जीत आज सोमवार जीत विओपि स्थापन कर तार पद जीत सकोरे मन आशा आ जुई निर्वापन हम अति सोकाले तार पास आज पुवार भगर पर जी किलिंग प्रक्रिया क्या सै आरम्भ है और किलिंग प्रक्रिया आरम्भ कर तार पास जी तीन हजार फिट गभरतर जी जु जी निर्गत होरह तक किस रासायनिक द्रव्य और तक मत केमिकल निष्कासन जी जु निर्वापन जी प्रक्रिया सै चेस्ा करूँ हठाते आम जी जानव पारिश किस जानक विजुटर फल आज पुनर्बार अल इंडिया करपक्ष आज विफलता हमलिया इतिम्य सकुके बर्तमान चिंता पेल से क्यों जी पंचाश शतांश काम इतिम्य सम्पूर्ण हो उठी और सकुए जाने आज गधूल भगक एक भल खबर अल इंडिया दीबले सक्षम हम क्यों जी अंतिम प्रक्रिया जी विओपि स्थापन तार पद जी आज किलिंग प्रक्रिया आरम्भ हो गई सको आशादी आयु आम जानवे चार घंटार भर जु निर्वापन हम और सकुए एक आशार चाकि ज्लि सकोरे मन कि पुनः जी जानक विजुटर फल जीतु अंतिम प्रक्रिया कर समयते जी जु निर्वापन कर समयते जीत एने एक घटना संघटित और फल विफल मुख सम्मुखीन हमलिया और पुनर्बार नतुन परिकल्पना लगे के जु निर्वापन जीत जानव पारिश और जी जु निर्वापन कर जी क्षेत्र कब लगे बहुत विपदर सम्मुखीन हो आज एक काम कैसे और तक कब लगे यू मुहूर्त जीत ब्लास्ट हर एक सम्भावना आए ब्लास्ट हो जाओ पे तार जीत जी क्लिंग प्रक्रिया चलि क्लिंग प्रक्रिया चलार समय जी अल इंडिया करपक्ष कर्मचारी जी लोक आसे सकुक तार आतरा दिया अक जी बाहर पर अं जी विशेषज्ञ जी छजिया दल जी केनाडार एलार्ट टीम अक तर उपस्थित थको तार बाहर कल इंडिया कर्मचारी तक दिया हुआ ना आम इतना जब चेस्ा करको भयह परिस्थिति विराज करते कि मुहूर्त कब लगे जी विफलता जी आको सकोर मन इतना बर्तमान एटा प्रश्न से बागजानर जु क्या निर्वापन करके प्रक्रिया अनिश्चित गुस गई है बर्तमान यह मुहूर्त मोर एज ज्येष्ठ सांबादिक आए थे आम किसान जानव विचार कि कब यह मुहूर्त जीत आपे पुवार भगर पर देखी आने जु निर्वापन कर प्रक्रिया चलि कि हठाते विफलता कि कब
অতি দুর্ভাগ্যজনক যে আমি বিগত দুমাহতো অধিক দিন ইয়াত অপেক্ষারত আছো। প্রত্যেক দিনে আমি ইয়াত বুজ লওঁ, ইয়াত বা বাতৰি সংগ্ৰহ কৰাৰ বাবে আমি দেখিছোঁ। আজি যিহেতু এক আশাৰ কিৰণ আজি উদয় হৈছিল সকলোৰে মনত, যে আজি হয়তো তেওঁলোকে এইযোৰ নিৰ্বাপিত কৰিবলৈ সক্ষম হ'ব। যোৱাকালি যি তেওঁলোকে প্ৰচেষ্টা লৈছিল আৰু সফল হৈছিল তেওঁলোকে বিঅপি স্থাপন কৰাৰ ক্ষেত্ৰত, আৰু আজি যিহেতু তেওঁলোকে এই ৱেলটো কিলিং কৰাৰ কাৰণে যি প্ৰক্ৰিয়া আৰম্ভ কৰিছিল পুৱাৰ ভাগত, আৰু আমি দুপৰীয়া ভাগলৈকে আমি আশা কৰিছিলোঁ যে হয়তো তেওঁলোকে এক অন্তিম পৰ্যায়ত উপনীত হৈছে আৰু কিছু সময়ৰ পিছতে এই জুই হয়তো নিৰ্বাপিত কৰিবলৈ তেওঁলোকে সক্ষম হ'ব। কিন্তু দেখা গ'ল অন্ততঃ তেওঁলোকে সফল নহ'ল, কিবা কাৰিকৰী বিজুতিৰ বাবে তেওঁলোকে এই যি তেওঁলোকৰ অভিযানৰ সফল হোৱা নাই বুলি মই জানিব পাৰিছোঁ। গতিকে সঁচাকৈ দুৰ্ভাগ্যজনক এই মুহূৰ্তত। দেখিছে ইয়াত কেনেধৰণৰ এক ভয়াবহ পৰিস্থিতি বিৰাজ কৰিছে। আমি নিউজ এইটৰ দৰ্শকক আমি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট বৰ্তমান নিচেই কাষত আমি উপস্থিত আছোঁ, যি বি এ জিয়াৰ পাঁচ নম্বৰ তৈলঘাটৰ, আৰু ইয়াৰ পৰা আমি যি লাইভ যি এক্সক্লুচিভ দৃশ্য আমি দেখাবলৈ চেষ্টা কৰিছোঁ। বৰ্তমান যিহেতু জুই যি নিৰ্গত হোৱা যি চাপ বৰ্তমান বেছি পোৱা গৈছে আৰু তাৰ বাবে সকলো লোক বৰ্তমান আতংকিত হৈ আছে, কিয়নো পুনৰবাৰ যিহেতু বিফলতাৰ মুখ তেওঁলোকে দেখিবলগীয়া হৈছে। যথেষ্ট তেওঁলোকে চেষ্টা কৰিছিলে, অব্যাহত আছিলে, যিহেতু আজি চুৰাশী দিনত ভৰি দিছে এই বাঘজান তৈলঘাটৰ যি বিস্ফোৰণ কাণ্ড, আৰু আজিলৈকে যিটো আজি পৰ্যন্ত হৈছিলেও কোনো সকলো কাম তেওঁ সম্পূৰ্ণ কৰি তুলিছিলে। আজি আজি আজিৰ ভাগত যিটো অইল ইণ্ডিয়া কৰ্তৃপক্ষই কৈছিলে যে নিশাৰ ভাগত এটা ভাল খবৰ ঘূৰি আহিব, সেয়াই সকলো আশাবাদী হৈ আছিলে। কিন্তু পুনৰ তেওঁলোকে এই বিফলতা যেতিয়া হোৱাৰ ফলত সকলোৰে মনতে প্ৰশ্ন হৈ ৰৈ পৰিছে যে বাঘজানৰ জুই আৰু কিমান দিন, যিহেতু তেওঁলোকক পুনৰকৈ নতুনকৈ এক পৰিকল্পনা কৰিব লাগিব। তাৰপিছত তেওঁলোকে কেনেধৰণৰ প্ৰচেষ্টা হয় হয়তো পৰৱৰ্তী বাতৰিত আমি আকৌ সম্প্ৰচাৰ কৰিম যে কেনেধৰণৰ ইয়াত প্ৰক্ৰিয়া আকৌ কৰা হ'ব বা কেতিয়াকৈ জুই নিৰ্বাপন কৰা হ'ব, সেয়া হয়তো আমাৰ অইল ইণ্ডিয়া কৰ্তৃপক্ষই আজিৰ দিনটোতে হয়তো জানিবলৈ দিব, হয়তো নিশাৰ ভাগত আমি সেই কথা আমি জানিবলৈ পাৰিম। কিন্তু ইয়াত যিটো পৰিস্থিতি দেখিছে বৰ্তমান জয়ন্ত, অতি ভয়াৱহ হৈ পৰিছে আৰু তেওঁলোকে যথেষ্ট কষ্টও কৰিছে। আৰু তেওঁলোকে দেখিব লাগিব যে ইয়াত যিটো অহৰহভাৱে যিটো কেমিকেল নিষ্কাশন কৰা হৈছে, তাৰ লগতে যিহেতু সকলো ইয়াতে বিশেষকৈ দল ইয়াত উপস্থিত আছিলে, তাৰ লগতে যি অইল ইণ্ডিয়া তাৰ লগতে ONGC সকলোৱে মিলি জুই নিৰ্বাপন কৰা প্ৰক্ৰিয়া তেওঁলোকে চলাই গৈছিলে। কিন্তু যি বিফল হ'ব বুলি আমি উপাসনা 80 দিনৰো অধিক সময় ধৰি এই জুই জ্বলিয়ে আছে, আশাৰ সঞ্চাৰ বৃদ্ধি পাইছিল যিহেতু সোমবাৰৰ তৃতীয়টো প্ৰচেষ্টাত সফলভাৱে বিয়পি স্থাপন কৰিবলৈ সক্ষম হ'ল। কিন্তু আজি যি কথা আপুনি জনাইছে, যি খবৰ জনাইছে, কিছু কাৰিকৰী বিজুতি যান্ত্ৰিক বিজুতিৰ বাবে সেই প্ৰচেষ্টা ব্যৰ্থ হোৱাৰ দিশে আগবাঢ়িছে। গতিকে কোৱা হৈছিল যে অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ ফালৰ পৰা 24-36 ঘণ্টাৰ সময় লাগিব। গতিকে এই ডেমেজ কণ্ট্ৰল কৰিবলৈ আৰু কিমান দিনৰ প্ৰয়োজন হ'ব পাৰে আৰু কিমান দিন ধৰি এই জুইকুৰা জ্বলিব, এতিয়া সমগ্ৰ বিষয় কিন্তু অনিশ্চয়তাৰ আৱৰ্তত সোমাই পৰিছে। হয়তো নিশ্চয়কৈ এতিয়া বৰ্তমান সমগ্ৰ যি ঘটনা, যিহেতু যি আমি জানো যে বিঅপি স্থাপন কৰা যিটো সোমবাৰে কৰা হৈছিলে, তাৰপিছত আজি যিহেতু তেওঁলোকে কিলিং প্ৰক্ৰিয়া আৰম্ভ কৰিছে যি অন্তিম আৰু শেষ প্ৰক্ৰিয়া বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ, আৰু তাৰপিছত তেওঁলোকে যি ৰাসায়নিক দ্ৰব্য আৰু মাত দি পিনে যি জুই নিয়ন্ত্ৰণ কৰিব চেষ্টা কৰিব, যিটো এটাই উপায় আছিলে ইয়াত জুই নিয়ন্ত্ৰণ কৰা, কিন্তু তেওঁলোকে যিহেতু আজি যান্ত্ৰিক বিজুতিৰ বাবে যিহেতু তেওঁলোকে আজি বিফল হ'বলগীয়া হৈছে, সেয়া নিশ্চয়কৈ ক'ব লাগিব যে তেওঁলোকে পুনৰকৈ এক পৰিকল্পনা কৰিব লাগিব। যদিও তেওঁলোকে আজি 24 ঘণ্টাৰ এটা সময় দিছিলে যে তাৰ ভিতৰত জুই নিৰ্বাপন কৰা হ'ব, কিন্তু যিহেতু আজি যি ঘটনা সংঘটিত হৈছে তাৰপিছত যিহেতু পুনৰকৈ যিটো পৰিকল্পনা কৰিব লাগিব, তেওঁলোকে সকলো মিলি পঢ়ি আজি এই পৰিকল্পনা তেওঁলোকে কৰিব, তাৰপিছত কেনেধৰণৰ ইয়াত ব্যৱস্থা গ্ৰহণ কৰা হয় হয়তো আমি পৰৱৰ্তী বাতৰি অংশতে জনাব পাৰিম। আৰু হয়তো সন্ধিয়াৰ ভাগত অইল ইণ্ডিয়াই কৈছিলে আমাক জানিবলৈ দিব যে আৰু কিমান দিন হয়তো লাগিব, কিন্তু সেই প্ৰক্ৰিয়া এতিয়া বৰ্তমান অনিশ্চয়তা কালে আকৌ গুচি গৈছে, কিয়নো যি আমি দেখিছোঁ আজি ইয়াৰ ভয়াৱহ পৰিস্থিতি, হয়তো ইমান সহজে এটা জুই নিৰ্বাপন কৰা নাযাব, হয়তো সম্ভৱ নহ'ব, তথাপিও আজি যি প্ৰথম তেওঁলোকে কিছু সময়ৰ কাৰণে 3 মিনিটৰ কাৰণে এই জুই তেওঁলোকে নিৰ্বাপন কৰিছিলে, সেয়া আমি নিশ্চয়কৈ ক'ব লাগিব আৰু বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ, আৰু কিয়নো তেওঁলোকে বহুত চেষ্টা কৰিছে আৰু দৃষ্টি ৰাখিব। আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। আৰু সেয়া আছিল বাঘজানৰ পৰা সেই বিধ্বংসী অগ্নিকাণ্ডৰ যি স্থানত তেলখাদত যি বিস্ফোৰণ সংঘটিত হৈছিল, যি বিস্ফোৰণৰ পিছত এই বিধ্বংসী অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছিল, সেই অগ্নিকাণ্ডৰ নিচেই সমীপৰ পৰা গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আগবঢ়াইছে আমাৰ সাংবাদিক উপাসনা গোস্বামীয়ে। এতিয়াও জুই জ্বলি আছে, দপ দপকৈ এই জুই জ্বলি আছে, প্ৰচণ্ড শব্দ, আৰু এনে এক বিপদজনক পৰিস্থিতি বৰ্তমানে অব্যাহত আছে, যিকোনো মুহূৰ্তত পুনৰ বিস্ফোৰণ সংঘটিত হ'ব পাৰে এনে আশংকাও এই মুহূৰ্তত প্ৰকাশ কৰা হৈছে। বিপদজনকভাৱে বৰ্তমান জুই নিৰ্বাপনৰ কাম চলাই থকা হৈছে আৰু নিৰাপদ স্থানলৈ আঁতৰাই পঠোৱা হৈছে অন্যান্য বিষয়াসকলক। বৰ্তমান বিশেষজ্ঞসকলে অব্যাহত ৰাখিছে কিলিং প্ৰক্ৰিয়া, কিছু যান্ত্ৰিক বিজুতিৰ বাবে আজিও সফল নহল বিশেষজ্ঞৰ দল। পৰৱৰ্তী খবৰ, বজাৰ কৰা মোনাৰ ভিতৰত এদিনীয়া কেঁচুৱা।
শুনিলে আচৰিত যেন লাগিলেও এইখন অসমতে সংঘটিত হৈছে এনে এক আজব কাণ্ড। নিজ সদ্যজাত সন্তানক মোনাত ভৰাই হাস্পতালৰ পৰা পলোৱাৰ চেষ্টা এগৰাকী প্ৰসূতিৰ, কিন্তু কত আৰু কিয় এই ঘটনা? আলু কচু নহয়, বজাৰ কৰা মোনা কেঁচুৱা। এদিনীয়া কেঁচুৱা বজাৰ কৰা মোনাত ভৰাই হাস্পতালৰ পৰা পলায়নৰ চেষ্টা এগৰাকী মহিলাৰ। কৰোণা সংক্ৰমণৰ ভীতি নে আন কিবা? ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত সংঘটিত হৈছে এই আজব ঘটনা। আনৰ নহয়, নিজৰ সদ্যজাতকে মোনাত ভৰাই পলায়নৰ চেষ্টা কৰিছিল মহিলাগৰাকীয়ে। দেওবাৰে অসম চিকিৎসা মহাবিদ্যালয়ৰ প্ৰসূতি ৱাৰ্ডত মহিলাগৰাকীয়ে জন্ম দিছিল সন্তানটো। প্ৰসৱৰ পিছত মহিলাগৰাকী ভৰ্তি হৈ আছিল প্ৰসূতি ৱাৰ্ডতে। সোমবাৰৰ দিনা মহিলাগৰাকীয়ে সংঘটিত কৰিলে এই আজব ঘটনা। গোপনে নৱজাতকক এটা বজাৰৰ মোনাত ভৰাই চিকিৎসালয়খনৰ পৰা পলায়নৰ চেষ্টা কৰিছিল যদিও ধৰা পেলালে প্ৰসূতি বিভাগৰ নিৰাপত্তাৰক্ষীয়ে। পুনৰ নৱজাতক আৰু মাতৃগৰাকীক প্ৰসূতি বিভাগতে চিকিৎসাৰ ব্যৱস্থা কৰে অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই। এই ঘটনা পোহৰলৈ অহাৰ পিছতেই প্ৰশ্ন উঠিছে, কৰোণা সংক্ৰমণৰ ভয়ত নে নিজৰ এদিনীয়া সন্তানটি গোপনে চিকিৎসালয়ৰ পৰা নিয়াৰ চেষ্টা কৰিছিল নে ঘটনা আঁৰত জড়িত আছে আন কোনো অসত অভিপ্ৰায়? কিন্তু বজাৰ কৰা মোনাত সদ্যজাত সন্তানটি ভৰাই নিয়া ঘটনাটো সহজভাৱে ল'ব পৰা নাই সচেতন লোকসকলে। কেমেৰা পাৰ্চন দিনেশৰ সৈতে ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট। গেৰুৱা সাজ পিন্ধিলে কেইবাজনো কা আন্দোলনকাৰীয়ে। অভিনেত্ৰী আশা বৰদলৈ, গায়ক বিদ্যাসাগৰ, সদ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন বিত্ত সম্পাদক তপন দাসৰ বিজেপিত যোগদান। ঠেঙেৰাবাৰী নহয় যেন গংগাহে, ফুলৰ প্ৰায়চিত্ত কৰিবলৈ ইজনৰ পিছত সিজনৰ ঠেঙেৰাবাৰীলৈ ঢাপলি। যতীন বৰাৰ পিছত এইবাৰ বিজেপিলৈ বিদ্যাসাগৰ। কা আন্দোলন কৰাটো বৃহৎ ভুল বুলি মন্তব্য কৰি সোমবাৰে বিজেপিত যোগদান কৰিছিল অভিনেতা যতীন বৰাই। এতিয়া কা আন্দোলনত অংশ লোৱা বিদ্যাসাগৰেও যোগ দিলে বিজেপিত। এতিয়া যিসকলে নেতৃত্ব লৈছিলে, বিদ্যাসাগৰৰ নেতৃত্বত নাছিলে, বিদ্যাসাগৰে কা আন্দোলনৰ নেতৃত্ব দিয়া নাছিলে, তেখেতসকল নিজেই বিচলিত হৈছে। আজি কা আন্দোলনৰ যিটো মুখ্য উদ্দেশ্য, সেই উদ্দেশ্য পিছ পৰি গৈছে। তেখেতসকলৰ যি ৰাজনৈতিক সমীকৰণ, তেখেতক সেইটো হয়তো মোৰ, যিহেতু মই গণতান্ত্ৰিক এখন দেশত থাকোঁ, গতিকে মোৰ নিজৰ ব্যক্তিগত কথা, মই কোনটো দলক মই চুজ কৰোঁ। সমগ্ৰ অসমবাসীক ভুল ব্যাখ্যাৰে এটা আৱেগিক আন্দোলনলৈ লৈ যোৱা হৈছিলে, যাৰ পৰিপ্ৰেক্ষিতত আজি অসমবাসী এনেকুৱা ধৰণৰ পৰিস্থিতি দেখিবলৈ হৈছে। বিদ্যাসাগৰৰ লগত একেলগে বিজেপিত যোগদান কৰি অভিনেত্ৰী আশা বৰদলৈয়ে ক'লে, বিজেপিলৈ আৰু আহিব পাৰে কা বিৰোধী আন্দোলনকাৰী। মূলতা ডেকা আছে, আইমী বৰুৱা আছে, যিহেতু আপোনালোকৰ সতীৰ্থ, আপুনি এতিয়া আহিলে, ইয়াৰ পিছত কেনেবাকৈ বৰষাৰণী বিষয়াকো আপোনালোকে অনাৰ কিবা চেষ্টা? মই ক'লেতো সব হৈ নাযায়, আমাৰ জ্যেষ্ঠসকল আছে, তেওঁলোকে সিদ্ধান্ত ল'ব, তেওঁলোকৰ সিদ্ধান্তই নিশ্চয় মোৰো সিদ্ধান্ত হ'ব। ইফালে কা আন্দোলনকাৰীয়ে বিজেপিত যোগদান কৰা সন্দৰ্ভত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে তুলনা কৰিলে গংগা স্নানৰ সৈতে। মানুহৰ জীৱনত ক'ৰবাত কিবা এটা জটিল লাগিব পাৰে, ক'ৰবাত হয়তো বেয়া হ'ব পাৰে, ক'ৰবাত ভুল হ'ব পাৰে, কিন্তু আমি যিহেতু মানুহ, গতিকে মানৱ জাতিৰ সকলোৰে সংস্কাৰ হোৱাটো আমি কামনা কৰোঁ। গতিকে কোনোবাই যদি নিজকে সংস্কাৰ কৰে, স্বাভাৱিকতে অনুশোচনা কৰিছে, তাতো আমি আদৰণি জনাবই লাগিব। ৰঞ্জিত দাসক সাংবাদিকৰ প্ৰশ্ন, বদৰদিন আজমলেও কৰিব পাৰে নেকি হেঙেৰাবাৰীত গংগা স্নান? তাৰ উত্তৰত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে ক'লে, বদৰদিন আজমল বিজেপিৰ পুত্ৰ হ'বই নোৱাৰে। বদৰদিন আজমলৰ ক্ষেত্ৰতো প্ৰশ্নই নুঠে। আজি মোৰ নিজৰ ঘৰৰ ল'ৰা এটা কোনোবা ভুল কৰিলে বোলে, মই তাক চিৰদিনৰ কাৰণে বাহিৰত থাকিম নেকি? তেওঁ যদি অনুতপ্ত হয়, তেওঁ যদি নিজে অনুশোচনা কৰে, না না, বদৰদিন আজমলটো মোৰ পৰিয়ালৰ ব্যক্তি নহয়। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট।
পরবর্তী অংশে যাওয়ার পূর্বে সিটি 18 লোসান এটি সমূহ বাণিজ্যিক বিরোধী।